official appointment letter to Ms. Lovlina Borgohain as Deputy Superintendent of Police in Assam Police. মোৰ বাবে আজিৰ দিনটো বহুত স্মৰণীয় দিন হৈ ৰব যিহেতু আজি অসম আৰক্ষীত মই জইনিং আজি মোৰ জইনিং তাৰ বাবে মই বহুতেই বেছি সুখী আৰু আজি প্ৰথমতে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ অসম চৰকাৰক মোক আজি এই সন্মানেৰে সন্মানিত কৰাৰ বাবে অনাগত সময়ত মই আমাৰ অসমৰ কাৰণে আমাৰ অসমৰ খেলৰ কাৰণে আৰু বেছি ভাল কৰিবৰ কাৰণে চেষ্টা কৰিম মই নিজৰ যোনটো মোৰ লক্ষ্য হয় সেই লক্ষ্যত উপনীত হ'বৰ কাৰণে আমাৰ অসমৰ নাম উজ্বলাবৰ কাৰণে চেষ্টা কৰিম আৰু অসম আৰক্ষীৰো আমাৰ পুলিচৰো বহুত প্লেয়াৰ আছে তেওঁলোকক লগতে লৈ আমি আমাৰ অসমৰ যাতে আৰু স্পৰ্টছক আগবঢ়াবৰ কাৰণে চেষ্টা কৰিম মোক যাতে সকলোৱে আশীৰ্বাদ কৰিব অনাগত সময়ত মই আৰু ভাল কৰি আমাৰ অসমৰ নাম যাতে উজ্বলাব পাৰোঁ ধন্যবাদ আজিৰ দিনটো অসম চৰকাৰ আৰু অসম আৰক্ষীৰ বাবে এটা গৌৰৱৰ দিন বোধহয় আমাৰ সমসাময়িক ইতিহাসত লভলীনা বৰগোহাঁয়ে ব্ৰঞ্জৰ পদক অলিম্পিকত লাভ কৰা দিনটো অসমবাসীৰ বাবে এটা অত্যন্ত গৌৰৱৰ দিন আছিল হয়তো এনে গৌৰৱৰ ক্ষণ অসমবাসীয়ে খুব কম সময়তহে পাবলৈ সক্ষম হৈছিল অলিম্পিকলৈ যাত্ৰা অলিম্পিকৰ পদক আৰু পৰৱৰ্তী পৰ্যায়ত ভাৰতৰ সৰ্বোচ্চ ক্ৰীড়া সন্মান ধ্যানচান্দ খেল ৰত্ন এই গোটেইবোৰ সন্মানেৰে সৈতে লভলীনা বৰগোহাঁয়ে জাতিটোক বিভূষিত কৰিছে আৰু নিজৰ পিতৃ মাতৃৰ লগতে আমাৰ জাতিটোকো গৌৰৱান্বিত কৰিছে আজি আমি লভলীনা বৰগোহাঁইক অসম আৰক্ষীৰ পৰিয়াললৈ আদৰণি জনাবলৈ পাই সঁচাকৈ আমি গৌৰৱ অনুভৱ কৰিছোঁ লভলীনা বৰগোহাঁইক আজি আমি অসম আৰক্ষীৰ ডেপুটি ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ অৰ্থাৎ উপ আৰক্ষী অধীক্ষক হিচাপে নিযুক্তি দিছোঁ মোৰ বিশ্বাস যে এটা উজ্জ্বল ক্ৰীড়া প্ৰতিভাৰে আগুৱাই যোৱাৰ লগতে অসম আৰক্ষীৰ পৰিয়ালৰ মাজত থাকি অসম আৰক্ষীকো গৌৰৱান্বিত কৰিবৰ বাবে লভলীনা বৰগোহাঁয়ে সকলোখিনি কাম বা সকলোখিনি পৰিশ্ৰম নিশ্চয় আগুৱাই লৈ যাব সকলো পৰিশ্ৰমৰ পুৰুষাৰ্থ কৰিব অসম আৰক্ষীৰ ক্ৰীড়াৰ ক্ষেত্ৰত এটা উজ্জ্বলতম ইতিহাস আছে গিলবাৰ্টছন চাংমা জুৱেল বেৰ দৰে খেলুৱৈ এদিন অসমক গৌৰৱান্বিত কৰিছিল আৰু পৰৱৰ্তী সময়তো আমি অসমৰ বিভিন্ন খেলুৱৈক অসম আৰক্ষীৰ পৰিয়াললৈ নিমন্ত্ৰণ কৰিছোঁ আমন্ত্ৰণ কৰিছোঁ আৰু তেখেতসকলৰ উপস্থিতিয়ে আমাৰ অসম আৰক্ষীক গৌৰৱান্বিত কৰিছে আমাৰ যিটো ৰাজ্য চৰকাৰে স্পৰ্টছ পলিচি লৈছে ক্ৰীড়া নীতি লৈছে এই ক্ৰীড়া নীতি অনুসৰি লভলীনা বৰগোহাঁইক আমি 2021 বেটছ তাতে আমি তেখেতক এনলিষ্টেড কৰিছোঁ আৰু বাই অল মিনচ চি ইজ নাও এ গেজেটেড অফিচাৰ ইন আসাম পুলিচ মই ভাবোঁ যে তেখেতৰ যিটো এজ আৰু তেওঁৰ যিটো বেটছ এই দুয়োটাক যদি আমি কনচিডাৰ কৰোঁ তেতিয়াহ'লে জিষ্ণু বৰুৱা ডাঙৰীয়াই কোৱাৰ দৰে অসম আৰক্ষীৰ বহুত উচ্চ পদলৈ তেখেত যোৱাৰ সম্ভাৱনা থাকিব আৰু আমি যেতিয়া অসম আৰক্ষীৰ অসম আসাম পুলিচ ছাৰ্ভিচত যেতিয়া আমি তাৰ ভিতৰতে উজ্জ্বলতম অফিচাৰখিনিক আমি আই পি এছলৈকে ৰিকমেণ্ড কৰোঁ চ' চি উইল অট'মেটিকেলি এলিজিবল ফৰ ডেট অলছো অনলি কণ্ডিশ্যন কোনোবা এটা সময়ত গ্ৰেজুৱেশ্যনটো কমপ্লিট কৰি ল'লে ভাল হ'ব ডেট ইজ দ্য অনলি এটা সৰু ৰোড ব্লক থাকিব গতিকে মই ভাবোঁ যে খেলাৰ মাজতে 5 বছৰত হওক 6 বছৰত হওক 8 বছৰত হওক 10 বছৰত হওক কোনোবা এটা সময়ত
graduation to complete kori lole moi dekha pao je ips oleke joaru sambhabona ba sambhabona no hoy ek prokar kobo gole je 2021 batch so jeto khub kom officer appointment hoyse so it may be a very very logical conclusion moi bhabu je sokolure prochesta tar ashirbadot Lovlina sports aru sakori aru khewa ei tinuta khetrote utkristota aru kritokarjotar eta notun mailor pathor ankon koribole sokkhom hobo ahom arokhie jua 8 mahot ami bibhinno dhorone raijor usorot thaki raijor hoi কাম করার ভাবে আমি প্রচেষ্টা আরম্ভ করিছো আৰু অসম আৰক্ষীৰ শেহতীয়া প্রচেষ্টাই অকল যে অসমৰ ৰাইজৰ মাজত বিশ্বাস সৃষ্টি কৰিছে তেনে নহয় অসম আৰক্ষীৰ জোৱানসকলৰ মাজতো এটা নতুন উৎসাহ আৰু উদ্দীপনাৰ সৃষ্টি কৰিছে কাৰ্বি আলংৰ বৰসিং বে সেই নতুন উৎসাহ আৰু উদ্দীপনাক প্ৰতিনিধিত্ব কৰে মই আজি অসম আৰক্ষীক পুনৰ এবাৰ ধন্যবাদ জনাইছো যে তেখেতসকলে লভলিনা বৰগোহাঁইক নিজৰ পৰিয়াললৈ আদৰণি জনাইছে আৰু মই ভাবো যে তেখেতসকলৰ বিশেষকৈ ছিনিয়ৰসকলৰ প্ৰচেষ্টা এগৰাকী উজ্জ্বল ক্ৰীড়া প্ৰতিভা আৰু উজ্জ্বল পুলিচ অফিচাৰ হিচাপে লভলিনা অনাগত দিনত আগবাঢ়ি যাব পাৰিব ৰাজ্য চৰকাৰে বিভিন্ন ক্ষেত্ৰত ক্ৰীড়াৰ আগবঢ়াই লৈ যাবলৈ প্ৰচেষ্টা কৰিছে আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ যে অসম চৰকাৰৰ যি খালি পথসমূহ আমি পূৰণ কৰিম সেই খালি পথসমূহত ষ্টেটক ৰিপ্ৰেজেণ্ট কৰা নেশ্যনেল ৰিপ্ৰেজেণ্ট কৰা আৰু অসমৰ হৈ পদক কঢ়িয়াই অনা বিভিন্ন ব্যক্তিক তেওঁলোকৰ সাৰ্থকতা অনুসৰি আমি চাকৰিত নিয়োগ কৰোঁ ইতিমধ্যে আমি সেই দিশত কেইবাটাও প্ৰচেষ্টা হাতত লৈছোঁ আৰু ক্ৰীড়ামন্ত্ৰী বিমল বৰাডাঙৰীয়াই সেই প্ৰচেষ্টাসমূহৰ বিষয়ে আপোনালোকক অৱগত কৰিছে মই ভাবোঁ যে শিক্ষা যেনেকৈ এটা আমি চৰকাৰী চাকৰি বা নিজক প্ৰতিষ্ঠা কৰাৰ কাৰণে শিক্ষাক যেনেকৈ এটা আমি মাধ্যম হিচাপে লওঁ এতিয়া আমি ৰাজ্যখনৰ ক্ৰীড়াকো এটা মাধ্যম হিচাপে ল'ব পাৰোঁ কাৰণ ক্ৰীড়াৰ জৰিয়তেও আমি শিক্ষাৰ জৰিয়তে য'ত উপনীত হ'ব পাৰোঁ ক্ৰীড়াৰ জৰিয়তে আমি একেটা পথতে উপনীত হ'ব পাৰোঁ আজি যদি শিক্ষাৰ জৰিয়তে আমি এছ চি এছ আৰু এ পি এছ অফিচাৰ হ'ব পাৰোঁ ক্ৰীড়াৰ জৰিয়তেও আমি এ চি এছ আৰু এ পি এছ অফিচাৰ হ'ব পাৰোঁ কেইদিনমান আগতে আমাৰ আৰু কেইবাগৰাকীও খেলুৱৈক আমি ক্লাছটোত আমি জবত আমি নিযুক্তি দিছিলোঁ তাৰমানে যেনেকৈ শিক্ষাই এটা আমাক আগুৱাই যাবৰ কাৰণে পথ খুলি দিয়ে তেনেকৈ ক্ৰীড়ায়ো আমাক একেটা পথকে খুলি দিয়ে লাহে লাহে আমাৰ ৰাজ্যখনত সেই বাতাৱৰণ গঢ়ি উঠিছে গতিকে এনেকুৱা নহয় যে এতিয়া আমাৰ বহুত খেলুৱৈক মই দেখোঁ খুব ভাল পাৰফৰ্মেঞ্চ কৰে কিন্তু এটা সময়ত দেউতাক মাকে যে তই খেলি থাকিলে জীৱনত তোৰ একো নহ'ব বুলি লাহেকৈ খেলৰ পৰা আঁতৰাই পঢ়ালৈকে লৈ যায় আমি ভাবোঁ যে দুটা এতিয়া দুটা সমান্তৰাল পথ কোনোবাই যদি পঢ়ি পেলাই উন্নত বা পঢ়ি পেলাই জীৱনত উৎকৰ্ষতা সাধন কৰিব পাৰে একেটা উৎকৰ্ষতা ক্ৰীড়াৰ জৰিয়তেও সাধন কৰিব পাৰে মই ভাবোঁ যে আজিৰ অনুষ্ঠানটোৱে তাকে আমাক শিকাইছে তাকে আমাক বুজাইছে সেইকাৰণে মই পিতৃ মাতৃসকলক অনুৰোধ কৰিম যে স্পৰ্টছ ইজ নাও এ কেৰিয়াৰ ইট ইজ ন' লংগাৰ যে এইটো এটা ছাইড ভিউ বা ইট ক' কেৰিকুলাৰ এক্টিভিটি মই বিশ্বাস নকৰোঁ ক' শব্দটো এতিয়া উঠি গৈছে ইট ইজ নাও ইন দ্য মেইন ষ্ট্ৰীম গতিকে এই যে ক্ৰীড়াৰ প্ৰতি যিটো আমাৰ দৃষ্টিভংগী সেই দৃষ্টিভংগীটো সম্পূৰ্ণ পৰিৱৰ্তন হ'ব লাগিব আৰু তেতিয়াই অসমে ক্ৰীড়া ক্ষেত্ৰত আগুৱাই যাব পাৰিব মই দেখা পাওঁ যে জুনিয়ৰ লেভেলত আমি যিমান ভাল পাৰফৰ্মেঞ্চ কৰোঁ সেই পাৰফৰ্মেঞ্চটো আমি আগলৈ লৈ যাব নোৱাৰোঁ
কারণ ঘরত যেটো পিয়ার প্রেসার আরম্ভ হয় যে তোর মেট্রিক আছে মেট্রিকর কারণে পড় হায়ার সেকেন্ডারি আছে হায়ার সেকেন্ডারির কারণে পড় মই ভাবো যে সেই চিন্তার পরিবর্তে আমি ইরাক এটা যদি প্রধান জীবনের উৎকর্ষতার একটা মাধ্যম হিসাবে লও তেতিয়ালে আমি জুনিয়র ক্ষেত্র যেবিলাক সফলতা দেখুৱাইছো একেটা সফলতা আমি সিনিয়র পর্যায়লৈকে লৈ যাব পাৰি আমাৰ ক্রীড়া সংগঠকসকলেও এই দিশত চেষ্টা কৰিছে সরকারেও এই দিশত সহযোগিতা কৰি আছে যাতে আমাৰ ৰাজ্যখনত এটা ক্রীড়ার উৎকৃষ্ট মানদণ্ড এটা আমি নির্মাণ কৰিব পাৰো আজি আমি অসমত যোৱা আঠ মাহত সিদ্ধান্ত লৈছো যে খুব ভাল ষ্টেডিয়াম আমি প্রতিখন জিলাতে একোটা ভাল ষ্টেডিয়াম আমি নির্মাণ করি ইতিমধ্যে অসমৰ দহখন জিলাত দহটা খুব ভাল ষ্টেডিয়াম নির্মাণৰ কাৰণে আমি 500 কোটি টকাৰ অনুমোদন জনাইছো অহা 2-3 মাহত তাৰ কামবিলাক আৰম্ভ হ'ব ঠিক সেই ধৰণে জিলাৰ তলতে সমষ্টি পৰ্যায়তো এখন যাতে ভাল ষ্টেডিয়াম হয় তাৰ বাবেও আমি 12 কোটি টকাকৈ অনুমোদন জনাইছো আৰু এই শৃংখলাতে সৰু পথাৰ সমষ্টি লভলিনাৰ নামেৰে আন এখন ভাল ষ্টেডিয়াম নিৰ্মাণৰ কাৰণে য'ত ৰাজ্য চৰকাৰে 25 কোটি টকা ব্যয় কৰিব তাৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ ক্ৰীড়া ষ্টেডিয়ামবিলাকৰ সমান্তৰালভাৱে প্ৰশিক্ষক আৰু এটা ক্ৰীড়াৰ মন এই দুটা আমাৰ কাৰণে অত্যন্ত আৱশ্যক মই ক্ৰীড়াৰ লগত আন এটা সামাজিক কথা এটা মই যোগ দিব খুজিছোঁ যোৱা 8 মাহত অসম আৰক্ষীয়ে যেতিয়া ড্ৰাগছৰ বিৰুদ্ধে আমি কাম কৰিছিলোঁ তেতিয়া এই সমস্যা ইমান গভীৰ বুলি আমি অনুভৱ কৰা নাছিলোঁ কিন্তু ভাবি আচৰিত লাগে যে যোৱাকালিও আমি 1.5 কেজি হিৰোইন ধৰিছোঁ আৰু ইয়াত বহি থাকোঁতে আকৌ আজি এইমাত্ৰই মোলৈকে খবৰ আহিছে যে কাৰ্বি আংলঙত আৰু 800 গ্ৰাম হিৰোইন ধৰিছে এই 1 কেজি হিৰোইনৰ মূল্য 6 কোটি 7 কোটি 5 কোটি যদি এই সমগ্ৰ টকা ড্ৰাগছৰ কাৰণে আমি ব্যৱহাৰ হৈ আছে ৰাজ্যৰ টকা বাহিৰলৈ গৈ আছে আৰু যুৱ প্ৰজন্ম এটা ধ্বংস হৈ গৈছে তাৰ পৰা ওলাই অহাৰ আমাৰ পথ কি মই ভাবোঁ যে ক্ৰীড়া এটা অত্যন্ত উৎকৃষ্ট পথ যেতিয়া ল'ৰা ছোৱালী ষ্টেডিয়ামত যাব ল'ৰা ছোৱালী যেতিয়া খেলাৰ প্ৰতি মন হ'ব ল'ৰা ছোৱালীয়ে যেতিয়া শৰীৰ চৰ্চা কৰিব লাহে লাহে তেওঁলোকে এই ধৰণৰ যিবিলাক ছাবষ্টেঞ্চ তাৰ পৰা আঁতৰি আহিব বা তাত নোসোমাব কাৰণ হতাশাগ্ৰস্ত মন এটাই মুখ্য কাৰণ যাৰ পৰা মানুহ এই ছাবষ্টেঞ্চবিলাকৰ চিকাৰ হয় হতাশাগ্ৰস্ত মন যদি মনৰ পৰা যদি আমাৰ যুৱ প্ৰজন্মক আঁতৰাই আনি যুৱ প্ৰজন্মক যদি গঠনমূলক কামত নিয়োগ কৰিব পাৰে কৰিব লাগে তেতিয়াহ'লে তাৰ প্ৰধান লক্ষ্যটোৱে হৈছে যে আমি ক্ৰীড়াৰ এটা উপযুক্ত পৰিৱেশ আমি নিৰ্মাণ কৰিব লাগিব কেইদিনমান আগতে দুলীয়াজানত অসম আৰক্ষীৰ এছ পিসকলৰ সন্মিলন হৈছিল তাত আমি সিদ্ধান্ত লৈছোঁ যে প্ৰত্যেকটো থানাই এটা ফুটবল টীম নিৰ্মাণ কৰিব প্ৰত্যেকটো থানাই এটা ভলীবল টীম নিৰ্মাণ কৰিব আৰু থানাৰ অচিসকলে ক্ৰাইম কণ্ট্ৰলৰ লগতে আমি একোটা আমাৰ ফুটবল টীম থাকিব আমাৰ একোটা ভলীবল টীম থাকিব আৰু ইণ্টাৰ থানা আমাৰ কম্পিটিশ্যন হ'ব য'ত নেকি ষ্টেটখনৰ এছ পিয়ে আটাইতকৈ লিড ৰোল ল'ব তাৰপিছত ডিষ্ট্ৰিক্ট ৱাইজ ডিষ্ট্ৰিক্ট পুলিচ ৱাইজ আমাৰ কম্পিটিশ্যন হ'ব য'ত নেকি আমাৰ আৰক্ষী হেডকোৱাৰ্টাৰে ইনিচিয়েটিভ ল'ব পুলিচৰ কনিষ্টবলবিলাক ইয়াতে নেখেলে ইয়াত সেই থানা এৰিয়াৰ যুৱ প্ৰজন্মটোকহে আমি খেলিব অৰ্থাৎ যুৱ প্ৰজন্মটোক যাতে আমি খেলাৰ লগত জড়িত কৰিব পাৰোঁ তাৰপিছত মই জিলা উপায়ুক্তসকলৰ সন্মিলনত এইবাৰ কৈছোঁ যে আমাৰ যিটো ডিষ্ট্ৰিক্ট ইণ্টাৰ স্কুল টুৰ্ণামেণ্টবিলাক আছিল ডি চিসকলে চব কাম বাদ দি হ'লেও যাতে ইণ্টাৰ স্কুল টুৰ্ণামেণ্টবিলাক তেওঁলোকে নিয়মীয়াকৈ পাতিব পাৰে কভিড পৰিৱেশে আমাক কিছু টানি ৰাখি দিছে কিন্তু মই ভাবোঁ যে কভিড পৰিৱেশৰ পিছতেই ৰাজ্য চৰকাৰে ক্ৰীড়াৰ ক্ষেত্ৰত এটা সকলো ফালৰ পৰা এটা বহুমুখী এটা আন্দোলন এটা সৃষ্টি কৰাৰ বাবে
আমাৰ ফালৰ পৰা আমি চেষ্টা কৰিম যাতে সি এটা পৰ্যায়লৈ পাব পাৰে। অসম আৰক্ষীৰ ৰিক্ৰুটমেণ্টতো আমি স্পৰ্টছক বহুতখিনি প্ৰাধান্য দিছোঁ আৰু লাহে লাহে আন বিভাগসমূহৰ ৰিক্ৰুটমেণ্টতো স্পৰ্টছৰ এটা বহুত বেছি কণ্ট্ৰিবিউচন থাকিব। আমাৰ ক্ৰীড়াৰ ক্ষেত্ৰত মানুহৰ দৃষ্টিভংগী পৰিৱৰ্তন কৰিবৰ কাৰণে ডেফিনেটলি আমাৰ স্পৰ্টছ এছ'চিয়েশ্যনবিলাকৰো একোটা ডাঙৰ দায়িত্ব আছে। মই ভাবোঁ যে আমাৰ অসমত এতিয়া যিমানবিলাক ষ্টেডিয়াম হ'ব এই গোটেইবিলাক ষ্টেডিয়ামৰ বিপৰীতে প্ৰত্যেকটো স্পৰ্টছ এছ'চিয়েশ্যনে যদি সৰু সৰুকৈ কোচিং চেণ্টাৰ আৰম্ভ কৰে তেতিয়াহ'লে আমি এই প্ৰতিভাবিলাক আগুৱাই নিবলৈ আমি সুবিধা পাম। আজি যদি গুৱাহাটীত আমাৰ যিকেইখন ষ্টেডিয়াম আছে চন্দ্ৰপুৰতো এখন ষ্টেডিয়াম হ'ব, সৰু পৰ্যায়ত ষ্টেডিয়াম হৈ আছে, আমিনগাঁৱত খুব ডাঙৰ ষ্টেডিয়াম এখন হ'ব গৈ আছে, পলাশবাৰীত এখন ডাঙৰ ষ্টেডিয়াম হ'ব গৈ আছে আৰু আমাৰ নেহেৰু ষ্টেডিয়াম আছেই, এই ছয়খন আন্তৰ্জাতিক মানদণ্ডৰ যি ষ্টেডিয়াম হ'ব তাত যদি ছয়টা স্পৰ্টছ ডিচিপ্লিনৰ ষ্টেট লেভেল একাডেমি একোখন হ'ব পাৰে, তাত ল'ৰা ছোৱালী আহি থাকিব পাৰে, আমি ক্ৰীড়াৰ ওপৰত আমাৰ গোটেই দৃষ্টিভংগীটো আমি পৰিৱৰ্তন কৰিব পাৰিম। মই ইতিমধ্যে আমাৰ ক্ৰীড়া মন্ত্ৰী ডাঙৰীয়াকো কৈছোঁ যে স্পৰ্টছ এছ'চিয়েশ্যনবিলাকে যেতিয়া এনেকুৱা কনষ্ট্ৰাকটিভ প্লেন লৈ আহিব তাত আমি ছাপোৰ্ট কৰিব লাগে। আমাৰ গোটেই কথাটো হ'ল এটাই যে আমাৰ ইনভেষ্টমেণ্টটো আমি ক'ত কৰিম সেই কথাটো আমাৰ ডিটাৰমাইন হ'ব লাগে। আমাৰ সাধাৰণতে ইনভেষ্টমেণ্টবিলাক আমি নন স্পৰ্টছ এৰিয়াত আমি বেছি কৰোঁ মোৰ দেন দ্য স্পৰ্টছ। মই ভাবোঁ যে কোচিং এণ্ড ট্ৰেইনিং এণ্ড টেলেণ্ট আইডেণ্টিফিকেশ্যন এই কামখিনিৰ ওপৰতে আটাইতকৈ বেছি গুৰুত্ব হ'ব লাগে, কাৰণ আজি অসমত যিখিনি আমি ক্ৰীড়া প্ৰতিভা দেখিছোঁ তাৰ গোটেই গুৰিতে আছিলে যে কোনোবা নহয় কোনোবা কোচে এটা সঠিক সময়ত এই টেলেণ্টবিলাক আইডেণ্টিফাই কৰিব পাৰিছিল। টেলেণ্ট আইডেণ্টিফাই কৰিব নোৱাৰিলে টেলেণ্টসমূহ মৰহি যায়। গতিকে আমাৰ প্ৰত্যেকটো স্পৰ্টছ ডিচিপ্লিনৰ টেলেণ্ট আইডেণ্টিফিকেশ্যনৰো এটা মেকানিজিম থাকিব লাগে। সৰু গাঁৱৰ ফুটবল খেল এখনত ল'ৰাই দুটা শ্বট মৰাৰ পৰাও এটা টেলেণ্টৰ সৃষ্টি হ'ব পাৰে। আমি গাড়ী দি গৈ থাকোঁতে পথাৰত খেলি থকা সেই ফুটবল আমাৰ যিবিলাক এমেচাৰ ফুটবল প্লেয়াৰ আছে তাৰ পৰাও টেলেণ্ট স্পটিং হ'ব পাৰে। টেলেণ্ট যে আইডেণ্টিফিকেশ্যন অকল নেহেৰু ষ্টেডিয়াম সৰু সজাইত অহাৰ পিছতহে হ'ব এইটো নহয়, আমাৰ সৰু বয়সতে যদি আমি টেলেণ্ট আইডেণ্টিফাই কৰিব পাৰোঁ তেওঁলোকক গ্ৰ' কৰোৱাৰ কাৰণে আমাৰ সুবিধা হয়। আৰু ৰাজ্য চৰকাৰে তেনেকুৱা টেলেণ্টসমূহৰ স্কলাৰশ্বিপ দি পেলাই স্পৰ্টছ স্কলাৰশ্বিপ দি পেলাই আমি আগুৱাই লৈ যোৱাত আমি বিশ্বাসী আৰু তেনেকুৱা এটা প্ৰতিফলনো আমাৰ চৰকাৰৰ বাজেটত আপোনালোকে দেখা পাব যে আৰ্লি আইডেণ্টিফিকেশ্যন অফ টেলেণ্ট আৰু সেই টেলেণ্টটোক আগুৱাই লৈ যাবৰ কাৰণে স্কলাৰশ্বিপ তাৰো আমি ব্যৱস্থা কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। মই ভাবোঁ যে এনেকুৱা অনুষ্ঠানবিলাকে আমাক বহুতকে প্ৰেৰণা যোগায়। যোৱা 8 মাহত মই দেখিছোঁ বহুত ল'ৰা ছোৱালীয়ে নতুনকৈ খেতি কৰিছে, সুধিলে কয় যে গৰু খুটি আমাক প্ৰেৰণা দিছে। ঠিক তেনেকৈ কেইদিনমান আগতে মই ফাঁচী বজাৰত আমাৰ যিখন জেল আছিলে জেলত আমি এটা বটানিকেল পাৰ্ক বনাইছোঁ, সেই বটানিকেল পাৰ্কখন মই উদ্বোধন কৰিব গৈছিলোঁ। গোটেই মহিলাবিলাকে মোক ধৰি ক'লে ছাৰ পাৰ্কটো ঠিকে আছে পাৰ্ক বনাইছে কিন্তু এটা ষ্টেডিয়াম বনাই দিয়ক। মই বোলো ষ্টেডিয়াম কিয়, সাধাৰণতে ফাঁচী বজাৰ আৰু ষ্টেডিয়ামটো নিমিলে তেতিয়া আমাৰ যিটো ধাৰণা আছে, কিন্তু কেনেকৈ ব্যৱসায়িক পৰিয়ালৰ মাজতো কেনেকৈ পৰিৱৰ্তন হৈছে। মোক মহিলা কেইগৰাকীয়ে কৈছে যে আমাৰ ল'ৰা ছোৱালীয়ে বিজনেছ কৰি কি পাব, লভলীনা হ'বতো নোৱাৰে, খেলিহে লভলীনা হ'ব পাৰিব। তাৰমানে একোটা সৰু অথচ লভলীনাৰ কৃতিত্বটো ব্যক্তিগত কৃতিত্ব, আমি হয়তো ক'ব পাৰোঁ যে দিছ ইজ জাষ্ট এ ইণ্ডিভিজুৱেল এচিভমেণ্ট, বাট চি দ্য ইম্পেক্ট, একোটা ইণ্ডিভিজুৱেল এচিভমেণ্টে জাতিটোক কিমান প্ৰেৰণা যোগাব পাৰে। এই অনুষ্ঠানবিলাক আমি সেইকাৰণেই কৰোঁ যাতে ইয়াৰ খবৰ, ইয়াৰ প্ৰচাৰ, ইয়াৰ প্ৰসাৰে আৰু বহুজনক লভলীনা বৰগোহাঁই হ'বলৈ অনুপ্ৰাণিত কৰে।
মই লভলিনা দেউতাকৰ কথাও মোৰ মনত আছে মোক যেতিয়া লগ কৰিব আহিছিল তেতিয়া কৈছিল ছাৰ লভলিনাটো হৈ যাব কিন্তু বাকী ল'ৰা ছোৱালীও যাতে আগবাঢ়িব পাৰে তাৰ কাৰণে আপুনি ব্যৱস্থা কৰিব লাগে দেউতাকে মোক আহি প্ৰথম দিনা মোক লগ পাওঁতে এই কথা কেইষাৰে কৈছিল আৰু মোৰ আজিও মনত আছে এই অনুষ্ঠানবিলাকে আমাক প্ৰেৰণা দিয়ে বহুজনক প্ৰেৰণা যোগায় মই পুনৰবাৰ লভলিনাক কৃতজ্ঞতা জনাইছোঁ ধন্যবাদ জনাইছোঁ গুৱাহাটীৰ কোনোবা এটা ৰাস্তাও লভলিনাৰ নামত আমি কোনোবা দিনাখন আমি দিম তাৰ বাবেও আমাৰ কাম চলি আছে আমি লভলিনাক চাকৰি যি দৰমহা পাব পাব তাৰ ওপৰত আমি মাহেকী 1,00,000 টকাকৈ আমি দিব খুজিছোঁ যাতে কোচিং চলি থাকিব পাৰে আৰু কেইদিনমান আগতে লভলিনাই মোক কোৱাৰ দৰে যে যদি পাতিয়ালাত নাথাকি গুৱাহাটীতে ট্ৰেইনিং কৰিবলগীয়া হয় গুৱাহাটীতে যাতে এজন আন্তৰ্জাতিক মানদণ্ডৰ আমি কোচ আমি ইয়াতে আনি থাকিব পাৰোঁ তাইক নেক্সট অলিম্পিকৰ বাবে প্ৰিপেয়াৰ কৰাৰ কাৰণে এই গোটেইবোৰ ব্যৱস্থা আমি ল'ম লভলিনাৰ জাৰ্ণিত বা লভলিনাৰ যাত্ৰাত অসমৰ 3 কোটি মানুহ সহযাত্ৰী হৈ ৰ'ব পুনৰ এবাৰ সকলোৰে হৈ লভলিনাক আশীৰ্বাদ শুভেচ্ছা জনাই অসম আৰক্ষীক ধন্যবাদ জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ